এটা দুটা ফটো মাৰি এখন অকণমান উঠাই দিয়া পিছৰ কিজনে অকণ অকণ উঠাই দিলে ধুনীয়া ধুনীয়া ছোৱালীকেইজনী উঠিব লাগে নহয় ন পুরা ফেক্সি মোবাইল ফোনবিলাক উপরত লৈলে নহয় দেই এইবিলাক ক্লিপ বাহিৰত যাব সেইকাৰণে কৈছোঁ মোবাইল ফোন লৈ লওঁ নহয় আৰু সেইটো চিটিং হ'ল Thank you.
বেছি পালমাৰ হ'ল নেকি কথা নাই চুপ হালাজুলা নাই নর্মেলি ফটো লো হাল্লা নকরিবে দুষ্টামি নকর
ৰাখোঁ।